চকুলো লুনিয়া ঢৌ খেলি নামিছিল যাতনা সোৱাদ পাইছিলো সিদিনা ৰাতিৰ গধুৰ নিশা দুচকুৰ পতাত খুন্দিয়াই খুটি হৈ বৈ আহি মোৰ ওঠৰ নাদত সাজিছিল চকুলোৰ বৰ নদীৰ ঘাট এই ঘাটত মেলিছিল ঘাটুৱে ডিঙৰা লুনিয়া চকুলোৰে বঠা ভাগৰুৱা আশা মোৰ জুই হৈ জ্বলিছিল হেঁপাহবোৰ হিলৰি হৈ ফুটিছিল ধোঁৱা হৈ উৰিছিল তুমি নামৰ সোঁৱৰণি থাকি গৈছিল মোৰ জীৱনৰ দহিলা উকাপাত অজলা হিয়াত মোৰ গুটি তুমি সিঁচিলা মিছা হাঁহি মিছা মৰম যাচিলা মিছা তোমাৰ অমাতৰ মাত মিছা তোমাৰ অমাতৰ মাত এলান্ধুৰে চহুৱা ঘূনে ধৰা শস্যৰ ফুলে পাহি মেলিছিল নাম থৈছিলো কি জানা নাম থৈছিলো ফুলৰ নাম কল্পনা ফলৰ নাম চলনা ডালৰ নাম প্ৰতাৰণা গছৰ নাম বেদনা সেই গছৰ পাতত লিখিম মোৰ বিৰহৰ এটি এটি কবিতা সুগন্ধি পখিলা মোৰ বাগিচা দৌৰিব বনৰ হৰিণীয়ে চকু পানী টুকিব মৌ-মাখিৰ গুণগুণনিত বতাহেও জানিব নাৰীৰ কিমান চলনা অবলা নাৰীৰ কিমান চলনা অবলা নাৰীৰ বুকুখন বিষাই মনে কান্দে বুকু বিষাই শুব নোৱাৰো ৰাতি দুভাগ নিশা মোৰ শীতানৰ গাৰু চকুলোৰে উপচে নাৰীৰ চলনা